নমস্কাৰ, আমি এটা দৰ্শকক মই জ্যোতি বৈশ্য স্বাগতম জনাইছো। এই মুহূৰ্তত এটা ব্ৰেকিং নিউজ লৈ আহিছো। ঘূৰ্ণীবতাহ তাওটোৱে এই মুহূৰ্তত ভয়ংকৰ ৰূপ ধাৰণ কৰিছে। আমি জনাইছো এটা বিগ ব্ৰেকিং নিউজ, এই মুহূৰ্তত তাওটোৱে ক্ৰমান্বয়ে ভয়াৱহ ৰূপ দেখিবলৈ পোৱা গৈছে। বিশেষকৈ মুম্বাইত এই মুহূৰ্তত সাগৰীয় ঘূৰ্ণীবতাহ তাওটোৱে ক্ৰমান্বয়ে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে। প্ৰতি ঘণ্টাত 150 কিলোমিটাৰ বেগত এতিয়া বতাহ বলিছে মুম্বাইৰ কেইবাটাও প্ৰান্তত। মহাৰাষ্ট্ৰত যথেষ্ট প্ৰভাৱ পৰা পৰিলক্ষিত হৈছে। আমি পোনে পোনে আপোনালোক দৃশ্যাংশ দেখুৱাম, যি দৃশ্যাংশ আহি পৰিছে মহাৰাষ্ট্ৰৰ কেইবাটাও প্ৰান্তৰ পৰা, মুম্বাইৰ কেইবাটাও প্ৰান্তৰ পৰা। ইয়াৰ সাগৰৰ ভয়াৱহ ৰূপ দেখিবলৈ পোৱা গৈছে। ঘূৰ্ণীবতাহ তাওটেৰ ফলত এই দৃশ্যাংশ দেখিবলৈ পোৱা গৈছে মুম্বাইৰ কেইবাটাও প্ৰান্ত। আপোনালোকে প্ৰত্যক্ষ কৰিছে সাগৰৰ ঢৌ, আৰব সাগৰৰ পৰা এই তাওটে অহাৰ পাছত এই দৃশ্য দেখিবলৈ পোৱা গৈছে। মুম্বাইত প্ৰবল বৃষ্টিপাত হৈছে, বৰষুণ হৈছে, বিশেষকৈ উপকূলীয় অঞ্চলত ইয়াৰ অধিক প্ৰভাৱ পৰা পৰিলক্ষিত হৈছে। আৰু ইয়াৰ পাছত তাওটে গুজৰাটৰ দিশে গতি কৰিব। এই মুহূৰ্তত মুম্বাইত বিস্তৰ ক্ষতি হৈছে তাওটেৰ ফলত। দ্বিতীয়টো দৃশ্য আমি আপোনালোকক দেখুৱাম। আমাৰ লগত 11টাকৈ দৃশ্য আছে, আটাইকেইটা দৃশ্য এটা এটাকৈ দেখুৱাই যাম। দ্বিতীয়টো দৃশ্য আপোনালোকে প্ৰত্যক্ষ কৰিছে, মুম্বাইৰ আন এক দৃশ্য, তাওটেৰ ফলত এইদৰে জলস্তৰ বৃদ্ধি পাইছে। ইতিমধ্যে হাই এলাৰ্ট জাৰি কৰা হৈছে উপকূলীয় অঞ্চলত। তৃতীয়টো দৃশ্য এই মুহূৰ্তত আমি আপোনালোকক দেখুৱাম। NDRF SDRF সাজু হৈ আছে সকলো পৰিস্থিতিৰ বাবে। ইতিমধ্যে 11 গৰাকী লোকৰ বিভিন্ন প্ৰান্তত মৃত্যু হৈছে। আৰু এইটো যি দৃশ্য আপোনালোকে প্ৰত্যক্ষ কৰিছে, এই অঞ্চলটোত প্ৰায় 137 গৰাকী লোক আবদ্ধ হৈ আছিল। আৰু তাৰ পাছতেই কোষ্ট গাৰ্ডৰ এটা দল গৈ তেওঁলোকক উদ্ধাৰ কৰিছিল। তৃতীয়টো দৃশ্য আমি আপোনালোকক দেখুৱাইছোঁ তাওটেৰ। আন কেইবাটাও দৃশ্য আছে। বতাহ দ্ৰুতগতিত, বতাহে এতিয়া ৰুদ্ৰ ৰূপ লৈছে, বতাহ বলিছে তাওটেৰ ফলত। আমি ইয়াৰ পিছৰ দৃশ্যটো দেখুৱাবলৈ মই PCR টীমক অনুৰোধ কৰিছোঁ। এই মুহূৰ্তত আন এটা দৃশ্য দেখুৱাইছোঁ। প্ৰবল বৃষ্টিপাত হৈছে, বতাহ ধুমুহা দেখিবলৈ পোৱা গৈছে। 150 কিলোমিটাৰ বেগত বতাহ বলিছে মুম্বাইৰ কেইবাটাও প্ৰান্তত। প্ৰকৃতিয়ে যে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে, এই দৃশ্যই তাকেই পুনৰবাৰ প্ৰমাণ কৰিছে। এয়া সাগৰীয় ঘূৰ্ণীবতাহ তাওটেৰ আন এটা দৃশ্যাংশ। এক গুজৰাটৰ পৰা আহি পৰিছে আন এক ভয়ংকৰ ছবি। যিহেতু মুম্বাইৰ পিছত গুজৰাটলৈ অগ্ৰসৰ হৈছে তাওটে, কিন্তু ইতিমধ্যে গুজৰাটত ইয়াৰ প্ৰভাৱ পৰা আৰম্ভ হৈছে। ধূলি ধুমুহা দেখিবলৈ পোৱা গৈছে তাওটে অহাৰ পূৰ্বে গুজৰাটত, য'ত আবদ্ধ হৈ পৰিছে একাংশ লোক। আৰু আজি নিশাৰ ভাগলৈ এই ঘূৰ্ণীবতাহে ইয়াতকৈও ভয়াৱহ ৰূপ লোৱাৰ সম্ভাৱনা আছে। ঘূৰ্ণীবতাহ তাওটেৰ এই সময়ত ৰুদ্ৰ ৰূপ দেখিবলৈ পোৱা গৈছে, অতি দ্ৰুতগতিত বিয়পিছে, প্ৰতি মুহূৰ্তত ইয়াৰ শক্তি বৃদ্ধি পাইছে। আৰু ইয়াৰ গুজৰাটৰ প্ৰতিশ্ৰুতি আমি আপোনালোকক দৃশ্যাংশ দেখুৱাইছো। এম্বিয়েন্স আমি বহাই ৰাখিবলৈ চেষ্টা কৰিম আৰু আপোনালোকক দৃশ্যাংশ দেখুৱাম। ইয়াৰ দৃশ্যাংশ আপোনালোকে প্ৰত্যক্ষ কৰিছে, কিমান প্ৰবল গতিবেগত আচলতে বতাহ আহিছে এই তাওটেৰ ফলত। বিভিন্ন প্ৰান্তত গছ বাগৰি পৰিছে, বিদ্যুৎ সেৱা ব্যাহত হৈছে। ভাৰতত এতিয়ালৈকে তাওটেৰ ফলত 11 গৰাকীকৈ লোকৰ মৃত্যু হৈছে। আৰু এই ঘূৰ্ণীবতাহৰ যি শক্তি, 180 কিলোমিটাৰ পৰ্যন্ত প্ৰতি ঘণ্টাত ই বৃদ্ধি পোৱাৰ সম্ভাৱনা আছে। 150 কিলোমিটাৰ বেগত বতাহ বলোতেই এইদৰে সৃষ্টি হৈছে বিভিন্ন দৃশ্য। মুম্বাইৰ দৃশ্যাংশ আমি আপোনালোকক দেখুৱাইছোঁ। তাজ হোটেলৰ পৰা এই দৃশ্য সংগ্ৰহ কৰা হৈছিল। সাগৰৰ ঢৌ, বতাহ আদি দেখিবলৈ পোৱা গৈছে তাওটেৰ ফলত। আন এক দৃশ্যাংশ আমি আপোনালোকক দেখুৱাইছোঁ। মুম্বাইত এতিয়া প্ৰবল বৃষ্টিপাত হৈছে, কেইবাটাও প্ৰান্তত মুম্বাইত জলমগ্ন হৈ পৰিছে এই তাওটেৰ ফলত। ইতিমধ্যে হাই এলাৰ্ট জাৰি কৰা হৈছে মহাৰাষ্ট্ৰ চৰকাৰৰ তৰফৰ পৰা। মুখ্যমন্ত্ৰী উদ্ধৱ ঠাকৰেয়ে সমগ্ৰ পৰিস্থিতিৰ ওপৰত নজৰ ৰাখিছে, প্ৰধানমন্ত্ৰীয়ে নজৰ ৰাখিছে, গৃহমন্ত্ৰী আলোচনা কৰিছে, কিয়নো তাওতে গুজৰাটত ইয়াৰ শক্তি আৰু বৃদ্ধি পাব বুলি বতৰ বৈজ্ঞানিকসকলে ধাৰণা কৰিছে। প্ৰবল বৃষ্টিপাত হৈছে। আমাৰ লগত আন কেইবাটাও দৃশ্যাংশ আছে, আন এক দৃশ্যাংশ এই মুহূৰ্তত দেখুৱাইছে। শব্দ শুনি আপোনালোকে অনুমান কৰিব পাৰিছে কিমান বেগ
পূৰ্বত আচলতে বতাহ বলিছে এই লোকসকলে মোবাইলত দৃশ্যবন্দী কৰিছিলে কিন্তু সেই অঞ্চলটোত বতাহৰ প্ৰভাৱ কিমান আছিল এই দৃশ্যত আপোনালোকে অনুমান কৰিব পাৰিছে যে 150 কিলোমিটাৰ বেগত এই মুহূৰ্তত টাউটেৰ ফলত বতাহ বলিছে আৰু ইয়াৰ শক্তি বৃদ্ধি পোৱাৰ সম্ভাৱনা আছে যথেষ্ট বৰষুণ হৈছে টাউটেৰ ফলত ম্যানমাৰে এই ঘূৰ্ণী বতাহৰ নাম টাউটে দিছে আৰু এই ঘূৰ্ণী বতাহ আৰব সাগৰত সৃষ্টি হৈছিল আৰু ক্ৰমান্বয়ে এতিয়া ভাৰতৰ দিশে অগ্ৰসৰ হৈ মহাৰাষ্ট্ৰ প্ৰৱেশ কৰিলে ইয়াৰ এটা দিন পূৰ্বে গোৱাত প্ৰৱেশ কৰিছিল আৰু কাইলৈ আজি নিশাৰ ভাগলৈ গুজৰাটত প্ৰৱেশ কৰিব আৰু গুজৰাটত ইয়াৰ শক্তি 180 কিলোমিটাৰ পৰ্যন্ত হ'ব পাৰে গেটৱে অফ ইণ্ডিয়াত এইদৰে টাউটেৰ ফলত সাগৰৰ পানী সোমাই আহিছে মুম্বাই ইয়াৰ দৃশ্যাংশ মুম্বাই কেইবাটাও প্ৰান্ত জলমগ্ন হৈ পৰিছে লোকসকল ঘৰতে আবদ্ধ হৈ আছে সাগৰৰ যি জলপৃষ্ঠ সেয়া যথেষ্ট বৃদ্ধি পাইছে সাগৰীয় ঘূৰ্ণী বতাহৰ ফলত আৰু তাৰ বাবে এইদৰে প্ৰভাৱ পৰিলক্ষিত হৈছে পদপথলৈ এইদৰে সাগৰৰ পানী সোমাই অহা পৰিলক্ষিত হৈছে মুম্বাইৰে আন এটা প্ৰান্তৰ দৃশ্যাংশ দেখুৱাইছোঁ সংখ্যাৰ কৰোণা মহামাৰী অব্যাহত আছে আৰু তাৰ মাজতে ঘূৰ্ণী বতাহ টাউতে সাগৰীয় ঘূৰ্ণী বতাহ টাউতেৰ এই ৰূপ দেখিবলৈ পোৱা গৈছে লোকসকলে মোবাইলত এই দৃশ্যবন্দী কৰিছে নিজৰ নিজৰ ফ্লেটৰ পৰা বাসস্থানৰ পৰা য'ত টাউতেৰ যথেষ্ট প্ৰভাৱ পৰিলক্ষিত হৈছে সাগৰৰ ঢৌ এইদৰে কিমান ওপৰলৈ উঠিছে আপোনালোকে প্ৰত্যক্ষ কৰিছে খুন্দা মাৰিছে পাৰত আৰু তাৰপিছত পথলৈ নামি আহিছে বিশেষকৈ মুম্বাইত আজি টাউতে প্ৰভাৱ সৰ্বাধিক লোকসকলে এনেকুৱা দৃশ্য দীঘলীয়া সময় ধৰি হয়তো দেখা নাছিলে গতিকে ইমান ভয়ংকৰ ৰূপ 150 কিলোমিটাৰ বেগত বতাহ বলাৰ লগতে যথেষ্ট বৃষ্টিপাত হৈছে সাগৰৰ জলস্তৰ বৃদ্ধি পাইছে আৰু এই দৃশ্যটো চাওক দৃশ্যাংশ আমি আপোনালোকক দেখুৱাইছোঁ যথেষ্ট বৰষুণ হৈছে ইয়াত বৃষ্টিপাতৰ যি পৰিমাণ সেয়া যথেষ্ট বেছি এক প্ৰকাৰৰ নেদেখা হৈ পৰিছে সমগ্ৰ অঞ্চল ইয়াৰ সাগৰীয় ঘূৰ্ণী বতাহ টাউতেৰ পিছৰ অৱস্থা মুম্বাইৰ আজি নিশাৰ ভাগলৈ গুজৰাটত ইয়াৰ প্ৰভাৱ পৰিব গুজৰাটতো পৰিৱেশ অতিকৈ ভয়ংকৰ হ'ব পাৰে ইতিমধ্যে NDRF SDRFৰ দল সাজু হৈ আছে প্ৰকৃতিয়ে সমগ্ৰ বিশ্বতে আচলতে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে আৰু গুজৰাটৰ দৃশ্যাংশ দেখুৱাইছোঁ গুজৰাটত টাউতে অহাৰ পূৰ্বে ধুমুহাৰ সৃষ্টি হৈছে ধূলিৰ ধুমুহাৰ সৃষ্টি হৈছে আৰু এনেকুৱা প্ৰতিচ্ছবি ভয় লগা পৰিৱেশ দেখিবলৈ পোৱা গৈছে আজি নিশালৈ গুজৰাটত 180 কিলোমিটাৰ বেগত প্ৰতি ঘণ্টাত এই টাউতে খুন্দা মাৰে এই মুহূৰ্তত আমি আপোনালোক দুটা দৃশ্য দেখুৱাইছোঁ এফালে দেখুৱাইছোঁ সাগৰৰ জলস্তৰ কিদৰে বৃদ্ধি পাইছে আৰু তাৰপিছত সাগৰৰ বৃহৎ বৃহৎ ঢৌৰ সৃষ্টি হৈছে আৰু আনফালে গুজৰাটৰ দৃশ্য দেখুৱাইছোঁ টাউতে অহাৰ পূৰ্বেই গুজৰাটত কি এক ভয়াৱহ পৰিৱেশৰ সৃষ্টি হৈছে ধূলিৰ ধুমুহাৰ সৃষ্টি হৈছে অশান্ত প্ৰকৃতিৰ আন এক ৰূপ যি ৰূপ দেখিবলৈ পোৱা গৈছে পশ্চিম ভাৰতৰ কেইবাটাও প্ৰান্তত সাগৰীয় ঘূৰ্ণী বতাহ টাউতে আৰব সাগৰৰ পৰা ভাৰতৰ দিশে অহাৰ পাছত এই অৱস্থাৰ সৃষ্টি হৈছে দেশৰ কেইবাটাও প্ৰান্তত
I'm going to go to the hospital.